বন্ধুসকল, লাঞ্চ কৰিব ওলালোঁ। আজি আছে চাওক, ভাত, পটল ভাজি, কল বেঙেনা ভাজি, আৰু এইটো ডাঙৰ বেঙেনা ভাজি, মাছৰ চাটনি, শিদল, আচাৰ, বাছ। মই খাওঁ এতিয়া। আপোনালোকেও যদি খোৱা নাই খাই লওক। মজা। মাছৰ চাটনিটো যে একদম তামাম। দালিটো যে স্কোৱাচ, গাজৰ, ফুলকবি দিয়া হৈছে, আলু দিয়া হৈছে, ভেজ ডাল মানে ধুনীয়া। একদম মজা। দালিটো মজা আছে, নৰসিংহৰ পাতো দিয়া আছে বটি কেনে, একদম মজা। তামাম টেষ্টি হৈছে দেই আজি, সঁচাই মজা লাগিছে একদম। ৱাও। বেঙেনা বাকলিটো ভাল নাপাওঁ মই একদম দেই।
আপোনালোকৰো কোনোবাই ভাল নাপায় চাগে ন? জনাবচোন বেঙেনাৰ বাকলিটো কোনে কোনে নাখায়। আম্মা বুজাব নোৱাৰোঁ তাৰমানে ইমান টেষ্টি হৈছে নহয়। ঘাম ওলাই গৈছে মোৰ জ্বলাত।